Hello everyone, পুনৰবাৰ স্বাগতম জনাইছো আপোনালোকক অন্য এটি ভিডিঅলৈ। এটো মই আপোনালোকৰ মাজলৈ লৈ আনিছো মাংসৰ আচাৰৰ ৰেচিপি। এই ৰেচিপিটো বনাবৰ বাবে মই কেনেকৈ কি কৰিছো দেখুৱাম। প্ৰথমতে মই মাংস এইখিনি লৈ লৈছো। ইয়াতে নিমখ আৰু হালধি অকণমান সানি লম ধুনীয়াকৈ। এয়া নিমখ আৰু হালধিখিনি সানি হোৱাৰ পাছত অকণমান সময়ৰ কাৰণে ধুনীয়াকৈ সানি মেলি থৈ দিম ঢাকি। তাৰপিছত মই গোটা মছলাখিনি লৈ লৈছোঁ। গোটা মছলাখিনি লৈছোঁ লং, ইলাচি, দালচেনি, 1 চামুচ সৰু চামুচেৰে 1 চামুচ সৰিয়হ গুটি, ধনিয়া আৰু জিৰা, শুকান জলকীয়া 2টা লৈ লৈছোঁ। এইখিনি মই ধুনীয়াকৈ অকণমান ভাজি ল'ম। এইখিনি এনেকৈ গোটাকৈ ভাজি মছলাটো খুন্দিলে খাবলৈও বহুত টেষ্টি হয়। মছলাৰো এটা বহুত ধুনীয়া গোন্ধ এটা ওলায়। এনেকৈ এইখিনি অকণমান ভাজি লোৱাৰ পিছত যেতিয়া অকণমান ধুনীয়া গোন্ধ এটা ওলায় আৰু আপোনালোকে নিজেও ধুনীয়াকৈ ধৰিব পাৰিব ভজা হৈ যোৱাৰ পিছত। এয়া এইখিনি হৈ গৈছে আৰু এইখিনি মই ধুনীয়াকৈ মিক্সিত পেষ্ট কৰি ল'ম। তাৰপিছত মই ইয়াতে কেৰাহীটোত এয়া গৰমে হৈ আছিলে, ইয়াতে মই মিঠাতেল দি দিছোঁ মাংসখিনি ভাজিবৰ বাবে। এয়া তেলখিনি গৰম হোৱাত মই এয়া মাংসখিনি দি দিম। এনেকৈ গোটেইখিনি মাংস দি লৈছোঁ। তাৰপিছত একদম ধুনীয়াকৈ একদম পূৰা ৰঙচুৱা হোৱাকৈ ফ্ৰাই কৰিব লাগিব। মিডিয়াম জুইত মাংসখিনি ধুনীয়াকৈ ভাজি লৈছোঁ। আৰু মাংসখিনি এটা কথা মন কৰিব যাতে ইয়াত হাৰ্ডি চাৰ্ডি বেছিকৈ নাথাকে আৰু যিমান পাৰে সিমান সৰু সৰু টুকুৰা কৰি ল'ব। আৰু এয়া মাংসখিনি ভালকৈ ফ্ৰাই কৰি লোৱা হৈ গৈছে। এইখিনি এতিয়া মই ধুনীয়াকৈ কাঢ়ি ল'ম। এয়া মাংসখিনি কাঢ়ি লোৱাৰ পিছত মই এয়া আপোনালোকক দেখুৱাই দিছোঁ। দেখিছেনে কি ধুনীয়াকৈ ভঙা গৈছে, একদম পূৰা ক্ৰিস্পি টাইপৰ হৈছে। এনেকৈ ভাজি লোৱাৰ পাছত মই এতিয়া মাংস ভজা তেলখিনিতে এয়া আদা নহৰু দি দিছোঁ। আদা আৰু নহৰু ধুনীয়াকৈ খুন্দি দি দিছোঁ। এইখিনি অকণমান সময় লৰাই ল'ম, বেছিকৈ ভাজি থাকিব নালাগে। এনেকৈ অকণমান ভাজি লোৱাৰ পাছত ইয়াতে মাংসখিনি দি 1-2 মিনিটমান ভাজি লোৱাৰ পাছত যিখিনি মছলা মই ধুনীয়াকৈ খুন্দি গুড়ি কৰি লৈছিলোঁ সেই মছলাখিনি ইয়াৰ ওপৰতে এতিয়া দি দিছোঁ। এই মছলাখিনি দি লোৱাৰ পাছত গেছৰ ফ্লেমটো একেবাৰে ল' কৰি থৈছোঁ। আৰু এতিয়া এনেকৈ অকণমান সময় লৰাই ল'ম যাতে মছলা আৰু মাংসখিনি ভালদৰে মিলি যায়। এয়া মছলাখিনি দি মিলাই লোৱাৰ পাছত মই ইয়াতে 1 চামুচৰ জোখত এয়া জলকীয়া গুড়ি পাউডাৰ দি দিছোঁ। এয়া 1 চামুচ জলকীয়া গুড়ি পাউডাৰ দি লৈ আকৌ এনেকৈ ভালদৰে মিলাই ল'ম। জলকীয়া গুড়ি এইখিনি দি লোৱাৰ পাছত এনেকৈ ভালদৰে মিলাই লোৱাৰ পাছত মই ইয়াতে দিম এতিয়া নেমু, অকণমান নেমু ৰস চেপি দিম। এয়া নেমু এডোখৰ মই ইয়াতে ধুনীয়াকৈ চেপি দি দিছোঁ। নেমুখিনি চেপি দিয়াৰ পিছতো এনেকৈ অকণমান ভালদৰে মিলাই ল'লোঁ। তাৰপিছত একেবাৰে লাষ্টত মই নিমখ দি দিছোঁ। আপোনালোকে নিজৰ জোখ অনুসৰি নিমখটো দি ল'ব। এয়া নিমখখিনি দি এইখিনি লৰাই লোৱাৰ পিছত এইখিনি হৈ গৈছে আৰু এয়া মাংসৰ আচাৰ ৰেডি হৈ গ'ল। এতিয়া মই ধুনীয়াকৈ আপোনালোকক এটা বাতিত ধুনীয়াকৈ উলিয়াই দেখুৱাই দিম। আৰু এইখিনি হৈ যোৱাৰ পিছত আপোনালোকে এটা বাতিত ধুনীয়াকৈ কাঢ়ি লৈ পিছত আপোনালোকে চিচাৰ বটল নহ'লে বা ভাল কিবা এটা বটলত ভৰাইও ৰাখিব পাৰে। 1 মাহ 15 দিন ধুনীয়াকৈ খাব পাৰে। আপোনালোকৰ যদি মোৰ এই ৰেচিপি ভিডিঅ'টো ভাল লাগিলে তেন্তে মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।